নাকান্দিবা সপোন, তোমাক এতিয়া মই নাকান্দিবা বুলিও ক'ব নোৱাৰো, আৰু কান্দি থকাটোও মই সহ্য কৰি থাকিব নোৱাৰো। তুমি মই কাৰ কাৰণে ইমান কষ্ট পাই আছো জানা? মই কিন্তু সব জানো, আৰু সেই মানুহবিলাকৰ সঁচা ৰূপটো উলিয়াই দেখুৱাবৰ কাৰণে তুমি আৰু মই জীয়াই থাকিব লাগিব। কিন্তু কিন্তু মই এতিয়া তোমাক জীয়াই ৰাখো কেনেকৈ? ছাৰ, আপুনি সেই মানুহজনীক বিচাৰি যোৱাৰ কথা কৈছে? যাব লাগিব পদ্মনাভ, তেওঁক তুমি বিচাৰি ঘূৰাই আনিবই লাগিব সেইখন ঘৰলৈ। সেইখন ঘৰত সেইজনী মানুহৰ লগত একেলগে থকাটো কেনেকৈ সম্ভৱ ছাৰ? একেলগে থকা নথকা সেইটো পিছৰ কথা, কিন্তু নিৰ্মালীক তুমি এনেকৈ এৰি দিব নোৱাৰা পদ্মনাভ। কিন্তু কিয় ছাৰ, যিজনী মানুহে মোক ইমান ডাঙৰ অন্যায় কৰিলে সেইজনী মানুহক মই কিয় বিচাৰি যাম? বিকজ শ্বি ইজ ইয়ৰ ৱাইফ, তেওঁ তোমাৰ পত্নী। কিন্তু ছাৰ, মই কি ক'ব বিচাৰিছো সেয়া বুজিবলৈ চেষ্টা কৰা। এখন সমাজে তেওঁক তোমাৰ পত্নী হিচাপে গতাই দিয়াৰ পিছত তুমি ইচ্ছা কৰিলেও এনেকৈ ঘৰৰ পৰা উলিয়াই দিব নোৱাৰা, কাৰণ সমাজ বা আইনে তোমাৰ এই কামক কেতিয়াও মানি নলয়। ধৰি লোৱা, আজি যদি নিৰ্মালীয়ে কিবা এটা অঘটন ঘটায় আৰু পুলিচৰ ওচৰলৈ গৈ তোমাৰ এগেইনষ্টত কমপ্লেইন কৰে, বিপদ কিন্তু তোমাৰে পদ্মনাভ। লাগিলে তেওঁৰ যাৰে সন্তান জন্ম নিদিয়ক কিয়, তুমি যদি নিৰ্মালীৰ লগত থাকিব খোজা নাই নালাগে থাকিব, কিন্তু দেশত এখনতো আইন আছে, আইনৰ আশ্ৰয় লোৱা, এনেকৈ খেদি পঠিয়াব নোৱাৰা নহয়। কিন্তু ছাৰ, জানো এই মুহূৰ্তত তুমি মোৰ কথাবোৰ মানি ল'বলৈ টান পাইছা, কিন্তু মই যি কৈছোঁ তোমাৰ ভালৰ কথা চিন্তা কৰিয়ে কৈছোঁ। বুজি পাইছোঁ ছাৰ, হ'লেও মই তাক বিচাৰি যোৱাৰ কথা ভাবিব পৰা নাই। তুমি বিচাৰি যাবই লাগিব পদ্মনাভ, তোমাৰ মানসিক অৱস্থা যিয়েই নহওক লাগে তেওঁক তুমি বিচাৰি আনিবই লাগিব। য'ত বিপদ হ'ব বুলি মই ভালদৰে জানো, এই কাম কৰিবলৈ তোমাক মই কেনেকৈ এৰি দিব পাৰোঁ পদ্মনাভ? তোমাৰ কিবা বিপদ হ'লে মই শান্তিত থাকিব নোৱাৰিম পদ্মনাভ। তেওঁক ক'ত আছে তুমি খবৰ লোৱা আৰু যিমান সোনকালে পাৰা বিচাৰি আনা। এইখিনি কথা কম বুলিয়েই মই তোমাৰ ওচৰলৈ আহিলোঁ, কথাখিনি ভাবি চাই সেইমতে কাম কৰিলে তোমাৰ নিজৰ কাৰণেই ভাল। মই আৰু বেছি দেৰি নকৰোঁ, বিপদ অহাৰ আগতে কৰিবলগীয়াখিনি কৰি শেষ কৰা, মই আহিছোঁ। তাই মোক বিপদত পেলাব, ইয়াতকৈ আৰু কি বিপদত পেলাব তাই মোক? কেতিয়াবাতো ভুল ৰিপৰ্টো আহে, নাহে জানো, মানে মোৰ কথাটো কৰো। তাৰ মানে তুমি ক'ব বিচাৰিছা মেডিকেলে মোক ভুল ৰিপৰ্ট দিছে? মই ভুল ৰিপৰ্ট দিছে বুলি ক'ব খোজা নাই, মানে ক'ৰবাত ভুল হ'বওতো পাৰে। তাৰ মানে মই এতিয়া মেডিকেলত গৈ ৰিপৰ্টটো ভুল হৈছে নেকি চাই দিওঁ বুলি ক'ব লাগে? নহয় মানে, আপুনি যদি ভাবে। মোৰ একো ভাবিব লগা নাই নিশা, আৰু তোমালোকেও যদি ভাবিছা যোৱা শুদ্ধ কৰি লৈ আহা। অপৰাজিতা সহযোগ কৰিলে ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম, তাকে ফেচ ৰেহে ব্ৰাইট অৰ স্কিন ভি ৰেহে টাইট, চুলিয়ে সকলো সমস্যাই দূৰ কৰে। চেচা, মোৰ চুলিৰ বিশেষজ্ঞ। পাইয়ে য়েলো ডায়মণ্ড ৰিংছ কে সাথ চিপকো টয়েজ ফ্ৰী, টেষ্ট ভি বঢ়িয়া চিপকো টয়েজ ভি। আৰু ক্লোজ আপ, বেছি সতেজতা ভৰা নতুন ক্লোজ আপ টুথপেষ্ট।